মৰিগাঁৱৰ ভেদআটি গৰমাৰিত এজন লোকে সুৰাৰ ৰাগিত মাতাল হৈ নিজৰ ঘৰত অগ্নিসংযোগ কৰাৰ ফলত ঘৰটো সম্পূৰ্ণৰূপে ভস্মীভূত হয়। ঘটনাৰ বিৱৰণী মতে জিলাখনৰ ভেদআটি গৰমাৰিৰ ৰংধৰ ডেকাৰ পুত্ৰ শচীন্দ্ৰ ডেকাই মদ্যপান কৰি তেওঁৰ পত্নীক প্ৰতিদিনে শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ চলাই আহিছিল। আজিও সন্ধিয়া শচীন্দ্ৰ ডেকাই মদ্যপান কৰি পত্নীক শাৰীৰিকভাৱে অত্যাচাৰ চলাই ঘৰটোত কেৰাচিন ঢালি জ্বলাই দিয়ে যদিও তেওঁৰ পত্নীৰ লগতে দুই সন্তান কথম্পি ৰক্ষা পৰে। শচীন্দ্ৰ ডেকাৰ ঘৰত জুই দেখি লগে লগে গাঁওখনৰ লোকে আহি জুই নুমুৱাবলৈ চেষ্টা কৰে যদিও জুইত ঘৰটো ডাও ডাওকৈ জ্বলি যায়। অগ্নি নিৰ্বাপক বাহিনীক খবৰ দিয়াত অগ্নি নিৰ্বাপক বাহিনীয়ে আহি জুই নুমুৱাবলৈ সক্ষম হয়। আনহাতে ঘৰটোত অগ্নিসংযোগ কৰি শচীন্দ্ৰ ডেকাই গাঁৱৰ মানুহক চকুত ধূলি দি পলায়ন কৰিবলৈ সক্ষম হয়। ঘনিয়েকতে লাগি আছে, সি দৰজাৰ থম ধৰা টঙনি আছে, মানে হাই ঘনিয়েক মানে পলাই আছে, লুকুৱাই ৰাখি আছে। তাৰ ভিতৰত যায় গোটেই ঘৰ জ্বলি গ'ল, মিনিটে নহ'লে জ্বলাব লাগিব, কিনো জ্বলাব। মানুহজনৰ নামটো কি? কিমান টকামান হয় আজি? উত্তমত ঘনীয়াকলক হৈ আছে, বেয়া ঘৰ কিনি ঘূৰিয়া পিলাই কৰি ধুমধুমাই আছে। এই মানুহৰ ফায়াৰ ব্ৰিগেড ফোন কৰিছিলে নাই? ফায়াৰ ব্ৰিগেড ফোন কৰ, ফায়াৰ ব্ৰিগেড ফোন কৰ।